ভগৱানে এই সৰু সৰু জীৱবোৰক মনুষ্যৰ ভক্ষণৰ বাবে সৃষ্টি কৰিছিল নেকি মাংস খোৱাটো পুণ্য নে পাপ প্ৰিয়দৰ্শক আজিৰ ভিডিঅ'টো সকলোৰে বাবে খুবেই গুৰুত্বপূৰ্ণ তৃপ্তিৰে ভোজন কৰা ছাগলী গাহৰি হাঁহ কুকুৰা পাৰ মাছ আদি প্ৰাণীবোৰ আমাৰ ভক্ষণৰ বাবে ভগৱানে সৃষ্টি কৰিছিল নেকি বা মাছ মাংস আদি খোৱাটো পাপ নে পুণ্য সেই সকলো কথা আজি আপুনি এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব বৰ্তমান সময়ত অধিকাংশ মানুহেই তৃপ্তিৰে এসাঁজ ভোজন কৰিবলৈ মাছ মাংস অতি জৰুৰী বুলি ভাবে ঈশ্বৰে এই জীৱবোৰক মনুষ্যৰ ভোজনৰ বাবেই সৃষ্টি কৰিছিল বুলি বহুতেই কব খোজে বিপৰীতে এই সংসাৰত এনে মানুহো আছে যি জীৱ হত্যা কৰা বা মাছ মাংস ভক্ষণ কৰাটো ঘোৰ অপৰাধ বুলি গণ্য কৰে মাছ মাংস খোৱাটো এনে মানুহৰ দৃষ্টিত ডাঙৰ পাপ আচলতে মাছ মাংস খোৱাটো কিমান সঠিক বা কিমান ভুল আজি আমি আপোনাক এনে কিছু মহত্বপূৰ্ণ কথা এই ভিডিঅ'টোত প্ৰকাশ কৰিবলৈ গৈ আছো যি কথা জানিলে আপুনি মাছ মাংস খোৱাটো শুদ্ধ নে ভুল তাৰ এটা স্পষ্ট উত্তৰ বিচাৰি পাব এখন গাঁৱত এজন অতি ধনী ব্যক্তিয়ে বাস কৰিছিল এবাৰ তেওঁ এটা দীঘলীয়া তীৰ্থযাত্ৰাৰ বাবে সাজু হৈছিল তীৰ্থযাত্ৰালৈ যোৱাৰ পূৰ্বে তেওঁ গাঁৱৰ সকলোকে নিমন্ত্ৰণ কৰি ভোজ ভাতৰ আয়োজন কৰিলে ধনী ব্যক্তিজনৰ ঘৰত আয়োজন কৰা ভোজ ভাত খাবলৈ সকলো আহিল ধনী ব্যক্তিজনৰ মতে ঈশ্বৰে ছাগলী হাঁহ কুকুৰা মাছ আদি কেৱল মনুষ্যৰ ভোজনৰ বাবেই স্বজন কৰিছে সেইবাবে তেওঁ মাছ মাংসৰ বিভিন্ন ব্যঞ্জনৰ সৈতে বৰভোজৰ আয়োজন কৰিছিল গাঁৱৰ যিসকলে মাছ মাংস খায় তেওঁলোকে ধনী ব্যক্তিজনৰ ঘৰত উদৰ পুৰাই মাছ মাংসৰে ভোজন কৰিলে কিন্তু যিসকলে মাছ মাংস খোৱাটো পাপ বুলি ভাবে তেওঁলোকে মাছ মাংসৰ অবিহনেই ভোজ গ্ৰহণ কৰিলে ভোজন গ্ৰহণৰ কাৰ্যসূচী সমাপ্ত হোৱাৰ পিছত সেই ধনী ব্যক্তিজনে সকলোকে বহিবলৈ দি এখন সভাৰ আয়োজন কৰিলে আৰু তেওঁ সভাত ভাষণ দিবলৈ আৰম্ভ কৰিলে ভাষণ প্ৰসংগত বিভিন্ন ধৰণৰ কথাৰ মাজতে তেওঁ এটা কথা কৈছিল যে পৰমাত্মা সঁচাই বহুত কৃপালো পৰমাত্মাই বিভিন্ন প্ৰকাৰৰ আহাৰৰ সমানে মনুষ্যৰ তৃপ্তিৰ বাবে বিভিন্ন প্ৰজাতিৰ মাছ আৰু পশুপক্ষীক স্বজন কৰিছে পৰমাত্মাক আমি সকলোৱে ধন্যবাদ দিয়া উচিত ধনী ব্যক্তিজনৰ এই কথাত গাঁৱৰ অধিকাংশই সমৰ্থন জনালে সেই সভাতে দহ বাৰ বছৰীয়া এটা ল'ৰাও আছিল সৰু ল'ৰাটোৱে ধনী ব্যক্তিজনৰ এই কথাটো অস্বীকাৰ কৰি কলে মহাশয় আপুনি ভুল ব্যাখ্যা কৰিছে সৰু ল'ৰাটোৱে ধনী ব্যক্তিজনৰ কথা অস্বীকাৰ কৰা দেখি সভাত উপস্থিত থকা সকলো মানুহ আচৰিত হল ধনী মানুহজনে কলে কোৱাচোন তুমি আচলতে কি ক'ব বিচাৰিছা তেতিয়া ল'ৰাটোৱে ক'বলৈ আৰম্ভ কৰিলে মহাশয় মই মানি লৈছোঁ যে এই জীৱবোৰক পৰমাত্মাই সৃষ্টি কৰিছে কিন্তু এই জীৱবোৰক হত্যা কৰি আমাক খাবলৈ পৰমাত্মাই কেতিয়াও পৰামৰ্শ দিয়া নাই মাছ কাছ গৰু ছাগলী হাঁহ কুকুৰা গাহৰি আদি পৃথিৱীত যিমান পশুপক্ষী আছে সকলো মনুষ্যৰ দৰেই সৃষ্টি হৈছে যিদৰে মনুষ্যই এই পৃথিৱীত জন্ম লৈ এদিন মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় ঠিক সেইদৰে সিহঁতৰো মনুষ্যৰ দৰে জন্ম হৈ এদিন মনুষ্যৰ দৰেই মৃত্যুও হয় মানুহৰ দৰে সিহঁতেও বিষ যন্ত্ৰণা অনুভৱ কৰিব পাৰে মানুহৰ দৰে সিহঁতৰো জীয়াই থকাৰ দুৰ্বাৰ হেঁপাহ আছে মনুষ্য কিম্বা পশুপক্ষী কোনো প্ৰাণী আন কোনো প্ৰাণীতকৈ শ্ৰেষ্ঠ বা বিশেষ নহয় মনুষ্য কেৱল এইবাবেই বিশেষ কাৰণ মনুষ্যই কথা কব পাৰে মনুষ্যৰ বিচাৰ বুদ্ধিৰ ক্ষমতা আছে সেইবুলি আমি নিজকে শ্ৰেষ্ঠ বুলি ভাবি যি মন যায় কৰিব বিচৰাটো উচিত নহয় আমাতকৈ কম বুদ্ধিৰ জীৱবোৰক কৌশলেৰে ধৰি বান্ধি হত্যা কৰি খোৱাটো মুঠেও উচিত নহয় আমি নিজৰ জীৱিকাৰ বাবে নিজৰ শৰীৰৰ শক্তি বৃদ্ধিৰ বাবে যিকোনো জীৱকে মাৰি খাব লাগিব বুলি পৰমাত্মাই আমাক ক'ত কেতিয়া কৈছে মনুষ্য বা পশু বুলি কোনো কথা নাই চলচাটুৰিৰে ধৰিব পাৰিলে বুলিয়েই ইয়াৰ অৰ্থ এইটো নহয় যে ভগৱানে সেই জীৱক খাবলৈ বনাইছে এবাৰ ভাবক মহে আমাৰ শৰীৰৰ তেজ শুহি খায় বাঘিংহ ঘৰিয়াল আদি হিংস্ৰ জন্তুৱেও আমাৰ শৰীৰটো ভক্ষণ কৰি তৃপ্তি পাব এই হিংস্ৰ জন্তুৱে সুযোগ পালে আমাক ধৰি ভক্ষণ কৰিব পাৰে তাৰমানে ইয়াৰ অৰ্থ এইটো নহয় যে ভগৱানে আমাক সেই হিংস্ৰ জন্তুবোৰৰ খাদ্য হিচাপে সৃষ্টি কৰিছে যদি আপুনি সেইদৰে ভাবে তেন্তে এই হিংস্ৰ জন্তুবোৰৰ পৰা নিজকে কিয় ৰক্ষা কৰে যদি আপোনাৰ ভোজনৰ বাবে ভগৱানে এই জীৱবোৰক সৃষ্টি কৰিছে তেন্তে আপোনাকো মাংসভোজী জীৱ জন্তুৰ বাবে ভগৱানে বনাইছে শুনক মহাশয় এয়া আমাৰ মনুষ্যৰ অজ্ঞানতাৰ ফল মনুষ্যই দয়া কৰোণাৰ ভাৱনা ত্যাগ কৰি ইমানেই নিৰ্দয় হৈ পৰিছে যে ভুল কি শুদ্ধ কি বিচাৰ কৰিব পৰাৰ ক্ষমতাও মনুষ্যই ক্ৰমাৎ হেৰুৱাই পেলাইছে এটা সৰু লৰাৰ মুখৰ পৰা এনে কথা শুনি ধনী ব্যক্তিজনৰ মুখৰ মাত হেৰাই গল সভাত উপস্থিত থকা সকলো নিতাল নিস্তব্ধ হল ল'ৰাটোৰ কথা শুনি সকলো আচৰিত হল আৰু সকলোৱে ল'ৰাটোৰ কথাক সমৰ্থন কৰিলে ল'ৰাটোৱে পুনৰ ক'লে মই আপোনাক ভগৱান শ্ৰীকৃষ্ণই আগবঢ়োৱা আন এটা উপদেশৰ কথা কৈছোঁ কথাটো মন দি শুনক এবাৰ ভগৱান শ্ৰীকৃষ্ণই এজোপা গছৰ তলত বহি বাঁহীত সুৰজুৰি আছিল সেই সময়তে প্ৰাণৰ ভয়ত পলাই আহি এটা হৰিণাই ভগৱান শ্ৰীকৃষ্ণৰ পিছফালে লুকাই আশ্ৰয় ললে হৰিণাটোৱে ভয়ত থৰথৰকৈ কঁপি আছিল ভয়সংকাত কঁপি থকা হৰিণাটোক দেখা পাই শ্ৰীকৃষ্ণই বাঁহি বজাবলৈ বন্ধ কৰি দিলে ভগৱানে হৰিণাটোক সুধিলে তুমি ইমান ব্যাকুল কিয় তোমাৰ কি সমস্যা হৈছে কাৰ ভয়ত তুমি পলাই ফুৰিছা শ্ৰীকৃষ্ণই হৰিণাটোক এইদৰে প্ৰশ্ন কৰি থকাৰ সময়তে হাতত ধনুলৈ এটা চিকাৰী আহি সেই স্থানত উপস্থিত হল চিকাৰীটোৱে শ্ৰীকৃষ্ণক কলে হে বালক এই হৰিণাটো মোক গতাই দিয়া এইটো মোৰ চিকাৰ মই বহু সময়ৰ পৰা এই হৰিণাটোক চিকাৰ কৰিবলৈ খেদি ফুৰিছোঁ সেইবাবে এই হৰিণাটোৰ ওপৰত মোৰহে অধিকাৰ আছে চিকাৰীটোৰ কথা শুনি ভগৱান শ্ৰীকৃষ্ণই ক'লে কোনো জীৱৰ ওপৰত আন কোনো জীৱৰ অধিকাৰ নাথাকে প্ৰতিটো জীৱিত প্ৰাণীৰ ওপৰত কেৱল সেই প্ৰাণীটোৰ নিজৰহে অধিকাৰ থাকে চিকাৰীটোৱে ক'লে নাই নাই মই সেইবোৰ নাজানো মই মাত্ৰ এইটো জানো যে এইটো মোৰ চিকাৰ মই এই হৰিণাটোক মাৰি আজি ইয়াৰ মাংস ৰান্ধি খাম তেতিয়া শ্ৰীকৃষ্ণই ক'লে আৰে নিৰ্দয় মানৱ কাৰোবাক হত্যা কৰাৰ অধিকাৰ তোমাক কোনে দিলে এই অধিকাৰটো সেইজনৰো নাই যি এই জীৱটোক জন্ম দিছে যিকোনো জীৱক হত্যা কৰাটো পাপৰ শাৰীত পৰে ভগৱান শ্ৰীকৃষ্ণই আৰু কলে তুমি কি ধৰ্মক বিশ্বাস নকৰা নেকি তেতিয়া চিকাৰীজনে ক'লে হে বালক মই তোমাৰ দৰে জ্ঞানী নহয় মই মাত্ৰ এইটো জানো যে মাংস ভোজন কৰাটো কোনোপধ্যেই পাপ নহয় তোমাৰ ইমান আপত্তি কিয় এনেওতো মই এৰি দিলেও এই জীৱটোক আন কোনোৱে হলেও এদিন মাৰি খাবই তুমি কৈছা জীৱহত্যা পাপ তেন্তে কোৱাচোন ৰজা মহাৰজাসকলে জীৱ জন্তু কিয় চিকাৰ কৰে তেওঁলোকৰ চিকাৰৰ প্ৰতি ইমান চখ কিয় চিকাৰীটোৰ এইবোৰ যুক্তি শুনি শ্ৰীকৃষ্ণই বুজি পালে যে এই মনুষ্যই হিংসাৰ ভাৱনা মনত সুমুৱাই লৈ বিচাৰবুদ্ধিৰ শক্তি ত্যাগ কৰিলে এই মনুষ্যৰ বিবেক এতিয়া উচিত অনুচিত বিচাৰ কৰিবলৈ উপযোগী হৈ থকা নাই তাৰপিছত ভগৱান শ্ৰীকৃষ্ণই চিকাৰীটোক কলে মই তোমাক এটা সৰু কাহিনী শুনাব খুজিছোঁ তুমি এই কাহিনীটো ধ্যান দি শুনা কাহিনীটো ভালদৰে শুনিলে তুমি গম পাবা যে মানুহে মাছ মাংস কিয় খায় বা মাছ মাংস খোৱাটো উচিত নে অনুচিত তাৰপিছত শ্ৰীকৃষ্ণই এইদৰে কাহিনীটো ক'বলৈ আৰম্ভ কৰিলে মগধ সাম্ৰাজ্যত এবাৰ ভয়ংকৰ অকাল হৈছিল সকলোৰে খেতি নষ্ট হৈছিল খাবলৈ নাপাই ৰাজ্যখনৰ সকলো প্ৰজাই হাহাকাৰ কৰিছিল ৰাজ্যখনৰ এই ভয়ংকৰ পৰিস্থিতিক লৈ সেই ৰাজ্যৰ ৰজাও খুবেই চিন্তাত পৰিছিল কিদৰে খাদ্য সংকট দূৰ কৰিব পাৰি সেই কথা চিন্তা কৰি ৰজাই মন্ত্ৰীসকলৰ সৈতে এখন সভা অনুষ্ঠিত কৰিলে প্ৰজাক খাদ্য হিচাপে দিবলৈ সকলোতকৈ সুলভ বা সস্তীয়া কি বস্তু আছে সেই কথা ৰজাই মন্ত্ৰীসকলৰ পৰা জানিবলৈ বিচাৰিলে ৰজাৰ প্ৰশ্ন শুনি সকলো মন্ত্ৰী পাৰিষদ চিন্তাত পৰিল প্ৰজাক দিব পৰাকৈ কি বস্তু আছে সেই কথা মন্ত্ৰীসকলে ভাবি পোৱা নাছিল সেই সভাতে এজন এনে মন্ত্ৰীও আছিল যি মনে মনে সদায় মাংস ভক্ষণ কৰিছিল তেওঁ ভাবিলে মাংসক ভোজন হিচাপে অন্তৰ্ভুক্ত কৰাৰ এয়াই সুবৰ্ণ সুযোগ যদি ৰজাই মাংস খাবলৈ অনুমতি দিয়ে তেন্তে আমি ইচ্ছামতে মনৰ পচন্দৰ জীৱক বধ কৰি তৃপ্তিৰে ভোজন কৰিব পাৰিম কোনো বাধা নিষেধ নাথাকিলে লুকাই চুৰ কৰি মাংস ভক্ষণ কৰিবলগীয়াও নহয় এইদৰে ভাবি তেওঁ ৰজাক কলে হে মহাৰাজ আমাৰ ৰাজ্যৰ খাদ্য সংকট দূৰ কৰিবলৈ হলে বৰ্তমান মাংসৰ বাহিৰে আন কোনো বিকল্প নাই ইয়াত অৰ্থও ব্যয় নহয় আৰু বেছি শ্ৰম কৰিবলগীয়াও নহয় আৰু আমাৰ পেটৰ ভোকো নিবাৰণ হ'ব সভাত উপস্থিত থকা বাকী সদস্যসকলেও মন্ত্ৰীজনৰ কথাতে ভয় ভৰ দিলে কিন্তু মন্ত্ৰীসভাৰ যিজন মহামন্ত্ৰী আছিল তেওঁ এই প্ৰস্তাৱ মানি লব বিচৰা নাছিল তেওঁ একো উত্তৰ নিদি চিন্তিত হৈ বহি থাকিল ৰজাই সুধিলে হে মহামন্ত্ৰী আপুনি মৌন হৈ বহি আছে কিয় এই বিষয়ত আপোনাৰ ৰায় কি প্ৰকাশ কৰক আপোনাৰ ৰায় অবিহনে মই কোনো সিদ্ধান্ত ল'ব নোৱাৰো তেতিয়া মহামন্ত্ৰীয়ে কলে মহাৰাজ মই ভাবোঁ খাদ্য সংকট দূৰ কৰিবলৈ মাংসই সহজ বিকল্প নহয় এই বিষয়ত মই মোৰ ৰায় কাইলৈ আপোনাক প্ৰকাশ কৰিম তাৰপিছত সভা ভংগ হল নিশা মহামন্ত্ৰীয়ে সেইজন মন্ত্ৰীৰ ঘৰলৈ গল যিজন মন্ত্ৰীয়ে ৰজাক খাদ্যসংকট দূৰ কৰিবলৈ মাংস খোৱাৰ প্ৰস্তাৱ দিছিল নিশা হঠাৎ তেওঁৰ ঘৰত মহামন্ত্ৰীক দেখা পাই তেওঁ আচৰিত হ'ল তেওঁ ভাবিলে নিশ্চয় কিবা এটা অথন্তৰ হৈছে মহামন্ত্ৰীয়ে মন্ত্ৰীজনক গৈ ক'লে সন্ধিয়াৰে পৰা মহাৰাজৰ স্বাস্থ্য বহুত জটিল হৈ পৰিছে মহাৰাজ কোনো অচিন ৰোগত আক্ৰান্ত হৈছে ৰাজবেদে কৈছে কোনো মানুহৰ যদি অলপ মাংস পোৱা যায় তেতিয়াহে মহাৰাজৰ বেমাৰ ভাল হ'ব পাৰে আপুনিতো মহাৰাজৰ এজন খুবেই বিশ্বাসী মন্ত্ৰী সেইবাবে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি ৰজাৰ প্ৰাণ বচাবলৈ নিশ্চয় নিজৰ শৰীৰৰ পৰা কিছু মাংস দিব বুলি মোৰ বিশ্বাস আছে আৰু মহাৰাজেও বহু আশাৰে বাট চাই আছে মহাৰাজে কৈছে আপুনি অৱশ্যেই আপোনাৰ শৰীৰৰ পৰা কিছু মাংস দিব সেইবাবে মই এই গভীৰ নিশা আপোনাৰ ওচৰলৈ আহিছো মহাৰাজে ইয়াৰ বিনিময়ত যিমান ধন সম্পত্তি লাগে সকলো দিবলৈ সাজু আছে মই এই তৰোৱালেৰে আপোনাৰ শৰীৰৰ পৰা অলপ মাংস কাটি লওঁ দিয়ক মহামন্ত্ৰীৰ এই অদ্ভুত কথা শুনি আনজন মন্ত্ৰী বহুত বেছি আচৰিত হ'ল আৰু তেওঁ ভয়ো খাইছিল তেওঁ দেৰি নকৰি ঘৰৰ ভিতৰলৈ গৈ এটা সোণৰ মুদ্ৰাভৰ্তি বাকচ আনি মহামন্ত্ৰীৰ হাতত অৰ্পণ কৰি ক'লে মহামন্ত্ৰী মোক ক্ষমা কৰিব মই মোৰ শৰীৰৰ পৰা মাংস দিব নোৱাৰিম এয়া একেবাৰে অসম্ভৱ তাৰ সলনি আপুনি এই সোণৰ মুদ্ৰাভৰ্তি বাকচটো লৈ যাওক আৰু আন কাৰোবাক এই মুদ্ৰা দি মহাৰাজৰ বাবে মানুহৰ মাংস কিনি নিয়ক মহামন্ত্ৰীয়ে কলে নহয় মন্ত্ৰী মহাৰাজে ৰাজবেদৰ পৰামৰ্শ অনুসৰি বিশেষভাৱে কেৱল আপোনাৰ দেহৰ মাংসহে নিবলৈ নিৰ্দেশ দিছে কিয়নো আপুনি বহুত সুস্থ সৱল আপোনাৰ গাৰ পৰা অলপমান মাংস কাটি নিলে আপোনাৰ একো ক্ষতি নহয় আৰু আপোনাৰ গাৰ মাংস খালেহে মহাৰাজৰ প্ৰাণ বাচিব লাগিলে মই ৰজাককৈ মোৰ হাতত থকা মহামন্ত্ৰীৰ পদটো আপোনাক অর্পণ কৰিম কৃপা কৰি দেৰি নকৰি আপুনি অলপমান মাংস কাটি দিয়ক মহামন্ত্ৰীৰ কথা শুনি আনজন মন্ত্ৰীয়ে মহামন্ত্ৰীৰ ভৰিত ধৰি কলে হে মহামন্ত্ৰী মোক ক্ষমা কৰি দিয়ক মই মোৰ দেহৰ মাংস কেনেকৈ কাটি দিওঁ আপুনিয়েই কওক এই কাম কৰিবলৈ মোৰ সাহস নাই মই নোৱাৰিম তাৰ পৰিৱৰ্তে আপোনাক মই মোৰ সকলো ধন সম্পত্তি দিবলৈ সাজু আছো কিন্তু মই নিজৰ শৰীৰটো কাটি মহাৰাজৰ বাবে মাংস দিব নোৱাৰো এইদৰে কৈ মন্ত্ৰীজন মহামন্ত্ৰীৰ ওচৰৰ পৰা পলাবলৈ ধৰিলে মহামন্ত্ৰীয়ে চিঞৰি চিঞৰি কলে মন্ত্ৰী আপুনিতো পলাই সাৰিব পাৰিব পিছে আপোনাৰ পৰিয়ালটো ইয়াতে থাকিব তেওঁলোকক কোনে বচাব তেতিয়া মন্ত্ৰীজনে ক'লে মহামন্ত্ৰী মোৰ বাবে মোৰ প্ৰাণতকৈ আৰু ডাঙৰ একো হ'ব নোৱাৰে যদি ময়েই জীয়াই নাথাকোঁ তেন্তে মোৰ পৰিয়াল থাকি কি হ'ব মহামন্ত্ৰীয়ে ক'লে শুনক শুনক আপুনি কলৈকো যাব নালাগে আপুনি নিজৰ দেহৰ মাংস দিব নোৱাৰে যদি নালাগে দিব মই আন কাৰোবাৰ পৰাই মহাৰাজৰ বাবে মাংস লৈ যাম এইদৰে কৈ মন্ত্ৰীয়ে সেই বাকচটোৰ পৰা সোণৰ মুদ্ৰাখিনি এখন মোনাত ভৰাই লৈ তাৰ পৰা গুচি গল এইদৰে মহামন্ত্ৰীয়ে নিশা প্ৰতিজন মন্ত্ৰীৰ ঘৰলৈকে গ'ল আৰু সকলোৰে ঘৰলৈ গৈ মন্ত্ৰীয়ে শৰীৰৰ মাংস মহাৰাজৰ বাবে কাটি দিবলৈ আহ্বান কৰিলে কোনো এজন মন্ত্ৰীয়েও নিজৰ শৰীৰ কাটি মাংস দিব নোৱাৰিলে কিন্তু সকলোৱে মহামন্ত্ৰীক নিজৰ শৰীৰৰ মাংসৰ বিপৰীতে যিমান পাৰে ধন সোণ দিলে মহামন্ত্ৰীয়ে সকলো মন্ত্ৰীৰ পৰা পোৱা ধন সোণবোৰ লৈ নিশা ঘৰলৈ উভতি আহিল প্ৰতিজন মন্ত্ৰীৰ ঘৰৰ পৰা মহামন্ত্ৰীয়ে বহুত ধন সোণ লাভ কৰিলে পিছদিনা পুৱাই সকলো মন্ত্ৰী আহি ৰজাৰ ওচৰত উপস্থিত হল ৰজা সুস্থ হৈ আছেনে নাই তাকে চাবলৈ সকলো উধাটো খাই আহিল সেই সময়তে মহামন্ত্ৰীয়েও সেই বৃহৎ পৰিমাণৰ ধন সোণবোৰ লৈ ৰজাৰ ওচৰত আহি উপস্থিত হল ৰজাই মহামন্ত্ৰীক সুধিলে মহামন্ত্ৰী ইমানবোৰ ধন সোণ আপুনি কত পালে আৰু এই ধন সোণবোৰ ইয়ালৈ কিয় আনিছে তেতিয়া মহামন্ত্ৰীয়ে কলে মহাৰাজ মই মিছাৰ আশ্ৰয় লৈ যোৱা নিশা আমাৰ সকলো মন্ত্ৰীৰ ঘৰলৈ গৈছিলোঁ সকলোৰে ঘৰলৈ গৈ মই আপোনাৰ ডাঙৰ বেমাৰ হোৱা বুলি ক'লোঁ আৰু আপুনি সুস্থ হবলৈ হ'লে মনুষ্যৰ মাংসৰ প্ৰয়োজন বুলি কলো মই সকলো মন্ত্ৰীক আপোনাক জীয়াই ৰাখিবলৈ তেওঁলোকৰ দেহৰ পৰা অলপ মাংস কাটি দিবলৈ কৈছিলোঁ কিন্তু এই ধন সোণবোৰ দিলে যদিও কোনো এজন মন্ত্ৰীয়ে মোক আপোনাৰ সুস্বাস্থ্যৰ বাবে অলপমান মাংস কাটি দিব নোৱাৰিলে কালিতো সভাত সকলোৱে মাংসক বহুত সুলভ বুলি কৈছিল তেন্তে কিয় ইমান সস্তীয়া বস্তুটো তেওঁলোকৰ কোনো এজনেও কাটি দিব নোৱাৰিলে মহাৰাজ এটা জীৱিত প্ৰাণীৰ মাংস কিমান সস্তীয়া বা কিমান দামী এতিয়া আপুনিয়েই ভাবক এই মন্ত্ৰীসকলে মূল্যৱান ধন সোণকে দিবলৈ সাজু হল কিন্তু সামান্য মাংস অকণমানকে দিবলৈ তেওঁলোকৰ সাহস নহল প্ৰকৃততে মহামন্ত্ৰীয়ে কি বুজাব বিচাৰিছিল ৰজাই সেই কথা খুব ভালদৰে বুজি পাইছিল এই কাহিনীটোকৈ শেষ কৰি ভগৱান শ্ৰীকৃষ্ণই চিকাৰীটোক ক'লে নিজৰ শৰীৰটো সকলোৰে বহুত প্ৰিয় লাগিলে সেয়া মনুষ্যই হওক বা পশু সকলোৰে শৰীৰৰ মঙহৰ মূল্য একেই সকলোৰে প্ৰাণ একেই মূল্যৱান আপোনাৰ যিদৰে প্ৰাণৰ প্ৰতি মমতা আছে এই হৰিণটোৰো একেই মমতা আছে সেইবাবে কোনো জীৱই আন এটা জীৱৰ শৰীৰক কষ্ট দিয়া উচিত নহয় কিন্তু মনুষ্যই আন জীৱৰ প্ৰাণ কাঢ়োতে অলপো ভাবি নাচায় কাৰণ সেই মৃত্যু যন্ত্ৰণা তিল তিলকৈ নিজৰ মৃত্যুক নিজেই দেখি থকাৰ সেই অসহনীয় দুখ কেৱল সেই জীৱটোৱেহে অনুভৱ কৰিব পাৰে আপুনি মই সেয়া অনুভৱ কৰিব নোৱাৰোঁ সেই কষ্ট সেই অসহ্য দুখ যন্ত্ৰণা কিমান এটা প্ৰাণ বা শৰীৰৰ মূল্য কিমান সেই কথা আমাৰ লগত তেনেকুৱা হ'লেহে আমি উপলব্ধি কৰিব পাৰিম ভগৱান শ্ৰীকৃষ্ণৰ মুখৰ পৰা এই কথাবোৰ শুনি চিকাৰীজনে নিজৰ জ্ঞান ঘূৰাই পালে তেওঁ নিজৰ ভুল বুজি পাই হৰিণটোক চিকাৰৰ কথা ত্যাগ কৰি ঘৰলৈ উভতি গল প্ৰিয়দৰ্শক আমাৰ বিশ্বাস ভগৱানে মনুষ্যৰ মানসিকতাও সলনি কৰিব ভগৱানে মনুষ্যক এই কথা এদিন হলেও উপলব্ধি কৰাব সৰু ডাঙৰ প্ৰতিটো যুৱকে জীয়াই থকাৰ পৰমাত্মাই সমান অধিকাৰ দিছে কোনো প্ৰাণীৰ জীৱন হৰণ কৰাৰ অধিকাৰ ঈশ্বৰে মনুষ্যক দিয়া নাই নিজৰ খন্তেকীয়া তৃপ্তিৰ বাবে কোনো প্ৰাণীৰ জীৱন কাঢ়ি লোৱাটো মুঠেও উচিত নহয় প্ৰিয়দৰ্শক আশা কৰোঁ কাহিনীৰ মাধ্যমেৰে আমি আপোনাৰ বাবে যি কথা আগবঢ়ালোঁ এই কথাৰ সৈতে আপুনিও একমত যদি সঁচাই আপুনি এই কথাখিনিৰ সৈতে একমত তেন্তে কমেণ্টত জয় শ্ৰীকৃষ্ণ বুলি লিখি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ